তুমি যদি বসন্তৰ পৰশত স্নিগ্ধ সুবাস হোৱা, মই ভোমোৰা হৈ তোমাৰ কপালত চুমি ধন্য হওঁ। তুমি যদি দৈনন্দিন যাত্ৰাত প্ৰভাতী সূৰুজৰ কিৰণ হোৱা, মই হেঙুলীয়া আভাৰ চোতালত হাতৰ লাখুটি হওঁ। তুমি যদি সাহসৰ দলিচাত প্ৰেৰণাৰ উৎস হোৱা, মই আজীৱন আশাৰ বতৰা হৈ তোমাতেই সমাহিত হ'ম। তুমি যদি সৃষ্টিৰ পথাৰত সোণোৱালী সপোনৰ কঠীয়া হোৱা, মই নাঙলৰ শিৰলু হৈ আবাহনৰ সাক্ষী হ'ম। তুমি যদি নিৰ্জনতাৰ মৌন ভাষা হোৱা, মই শব্দৰ ঝংকাৰ হৈ তোমাৰ বুকুত বাজি ৰম। তুমি যদি বিশাল আকাশৰ নীলা আঁচল হোৱা, মই মেঘৰ শিপাৰে সপোনৰ ৰামধেনু হওঁ। তুমি যদি জীৱনৰ একা বেকা ভাগৰুৱা পথ হোৱা, মই শীতল জিৰণি হৈ তোমাৰ দুখবোৰ সামৰি লওঁ। তুমি যদি বসন্তৰ পৰশত উন্মনা যৌৱনৰ আবিৰ হোৱা, মই তোমাৰ বিশ্বাসৰ দলিচাত আজীৱন ছায়া হ'ম। তুমি যদি অতল সাগৰৰ নীলা গভীৰতা হোৱা, মই মুকুতাৰ অম্বেষণত তোমাৰ বুকুত ডুব যাম। তুমি যদি মন্দিৰৰ চাকিৰ স্নিগ্ধ পোহৰ হোৱা, মই ভক্তিৰ চন্দন হৈ তোমাৰ শৰীৰত বিলীন হ'ম। তুমি যদি অনামিকাৰ পৰশত মৌন স্পন্দন হোৱা, মই তৰালীৰ দেশত তোমাৰ পহৰা হৈ ৰম। তুমি যদি বিষাদৰ মৰুভূমিত চকুলোৰ টোপাল হোৱা, মই সহস্ৰ সান্তনা হৈ তোমাৰ মৰমৰ সাগৰ হ'ম। তুমি যদি শান্তিৰ শয়নত অশ্ৰুৰ অঞ্জলি হোৱা, মই শ্মশানত চাণ্ডালৰ বেশত তুমিহীনতাৰ সংগী হ'ম। তোমাৰ চিতাৰ কাষত প্ৰজ্বলিত বন্তি হৈ জেউতি চৰাম। 7 জনমলৈ আজীৱন প্ৰতিশ্ৰুতিৰ দলিচাত সাক্ষী হ'ম।